য়েছ ছ'চিয়েল মিডিয়াত মনি আৰ্নিঙৰ আৰু নতুন নতুন কথা আহি গ'ল এতিয়াৰ পৰা আৰু দুগুণ আপোনালোকে টকা আৰ্ণিং কৰিব পাৰিব মনি আৰ্নিং কৰিব পাৰিব হয় ইউটিউবত এনেকুৱা এটা ফিচাৰ্ছ দি দিলে যিটো ফিচাৰ্চ আপোনালোকৰ ইনকম দুগুণ কৰিব আপোনালোকক মই কেনেকৈ সেইটো ফিচাৰ্ছ আপোনালোকে পাব বা আহিলে আপোনালোকে কেনেকৈ এপ্লাই কৰিব এই বিষয়ে মই এতিয়া জনাম আপোনালোকে এটা কথা লক্ষ্য কৰিব আপোনালোকলৈ ইউটিউবত ইউটিউবত আমি এবাউটত আমি বিজনেছ এনকুৱাৰী বুলি এটা মেইল লগাই থওঁ আৰু সেই মেইলটোৰ পৰা আমাৰ কি হয় এটাই লাভ হয় যে কোম্পেনীবোৰে আমাক স্পনচৰশ্বিপ দিয়ে প্ৰম'শ্যনৰ ভিডিঅ' দিয়ে সেই মেইলটোৰ জৰিয়তে আৰু এই মেইলত যিমানখিনি মানে মেইল বক্সত যিমানখিনি মেইল আহে যিবোৰ কোম্পেনীৰ বেছিভাগেই আপোনাৰ ফ্ৰড থগবাজ হা কোনোবাই কয় যে তিনি হাজাৰ ডলাৰ দিম এদিনত বা পাঁচদিনত আপোনালোকে এইটো লিংকত ক্লিক কৰকে একদম ভুলতো নকৰিব এতিয়া একদম ৰিলায়েবল চ'ৰ্চ এটা আহি গ'ল সেই যিটো ইউটিউবে প্ৰভাইড কৰিছে সেইটো আপোনালোকে কৰি ফলপ্ৰসূ হ'ব মই আপোনালোকক এটা এটাকৈ দেখাম কেনেকৈ এইটোৰ নাম হৈছে ব্ৰেণ্ড কানেক্ট হয় ইউটিউবে ব্ৰেণ্ড কানেক্ট অপশ্যনটো খুলি দিছে ইউটিউবৰ ক্ৰিয়েটৰসকলৰ কাৰণে আৰু এইটো পৃথিৱীৰ প্ৰথমখন দেশ হৈছে আমেৰিকা আমেৰিকাত এইটো সুবিধা দি থৈছিল এতিয়া ছেকেণ্ডতে দিছে ইণ্ডিয়াক পৃথিৱীৰ আৰু বেলেগ দেশত নাই আমেৰিকাৰ পিছতে ইণ্ডিয়াক দিছে হা গতিকে আমি পাইছোঁ মই এতিয়া মোলৈ আহিল মই কেনেকৈ এপ্লাই কৰিম এইখিনি আপোনালোকক দেখাম কিন্তু তাৰ আগতে কৈছোঁ আপোনালোকক যে সেইটো ব্ৰেইন কানেক্ট আপোনালোকে এপ্লাই কৰিলে মানে সেইটো যদি চেট আপ কৰি লয় সেইটো কেনেধৰণে কৰিব লাগিব আৰু কৰিলে কি লাভ হ'ব আমি যেতিয়া এবাউটত মেইল ব মেইল আই ডিটো দি থ'ম মেইল আইডিটোৰ পৰা মেইল বক্সলৈ মেছেজ কৰে আমাৰ ব্ৰেণ্ডবোৰে মানে সেই কোম্পেনীবোৰে যে মোৰ এইটো প্ৰমোচন কৰি দিয়া কিন্তু বেছিভাগেই থক বাছ তাত ফ্ৰড আহে এতিয়া এটা ৰিলায়েবল চ'ৰ্চ আহিছে সেইটোৱে হৈছে ইউটিউবে দিছে ব্ৰেণ্ড কানেক্ট এতিয়া ব্ৰেণ্ড কানেক্টত আপোনালোকে তাত যদি জইন কৰি থয় হা সেইটো ফুলফিল কৰি থয় আপোনালোকলৈ ইউটিউবে সেই বিশ্বাসযোগ্য প্ৰতিষ্ঠানবোৰৰ পৰা আপোনালোকলৈ প্ৰমোচন আনিব আপোনালোকে সেইবোৰ স্পনচাৰশ্বিপ কৰিব পাৰিব আৰু আপোনালোকে নিজৰ তাত যিটো মাননী সেইটো আপোনালোকে লিখি ৰাখিব পাৰিব মই এইটো জেদ দেখাম এতিয়া একদম স্ক্ৰীণ ৰেকৰ্ডত কম্পিউটাৰত নি আৰু যিসকলৰ কম্পিউটাৰ নাই আপোনালোকে মোবাইলতে গুগল ক্ৰমত গৈ আপোনালোকে ডেস্কটপ মোড কৰি ল'ব আৰু ডেস্কটপ মুড কৰিলে আপোনালোকে কম্পিউটাৰৰ নিচিনাকৈ কাম কৰিব পাৰিব কিন্তু ৱাই টি ষ্টুডিঅ' যিটো মোবাইলৰ এপ তাৰ পৰা খালী নোৱাৰিব দেই আপোনালোকে গুগল ক্ৰমত গৈ ডেস্কটপ মুড কৰি ল'লে এই ফিচাৰ্ছটো পাব মোবাইলৰ পৰা মই কম্পিউটাৰৰ পৰা দেখাম আৰু এইটো এলিজিবল কোন কোন হ'ব গম পাইছেনে যিজন ক্ৰিয়েটৰ হ'ব তেখেতৰ ওঠৰ বছৰ বছৰ বয়স হ'ব লাগিব কমিউনিটি গাইডলাইন থাকিব নালাগিব এনেকুৱা ধৰণৰ দুই এটা ট্ৰাইটেৰিয়া থাকে আৰু সকলোকে এই সুবিধাটো দিব কাৰণ আপোনালোকে ঠগ খোৱাৰ এতিয়া ভয় নাই আৰু আপোনালোকে তাত যদি আপোনালোকলৈ তেনেকুৱা ধৰণৰ অফাৰ আহে আপোনালোকে সেইটো একচেপ্ট কৰিব বা ডিনাইও কৰিব পাৰে একচেপ্ট কৰিব একচেপ্ট কৰি আপোনালোকে ভিডিঅ'টো বনাই দিব সেই প্ৰমোচনৰ ভিডিঅ'টো আৰু সেই প্ৰমোচনৰ ভিডিঅ'টোৰ পৰা আপুনি যিমান টকা পাব সেই টকাখিনি আপোনাৰ ডাইৰেক্ট বেংক একাউণ্টত নোসোমায় সোমাব ক'ত আপোনাৰ যিটো এডছেঞ্চ আছে এডছেঞ্চত অৰ্থাৎ সেই ত্ৰিছ দিনৰ পিছতে আপুনি পে'মেণ্টটো আপোনাৰ বেংক একাউণ্টলৈ আহিব অৰ্থাৎ ইউটিউবেহে টকাৰ হেণ্ডেলটো কৰিব ইমান ভয় খাবলগীয়া কথা নাই কিন্তু আমালৈ মেইলত আহোঁতে আমি ভয় খাবলগীয়া কথা আছিল যে আমি হয় বনাই দিম ভিডিঅ'টো পিছত বা কি হ'ব পইচা পাম নে নাপাম এনেকুৱা ধৰণৰ ডাউট কিছুমান থাকি যায় এতিয়া কিন্তু তেনেকুৱা ধৰণৰ ডাউট নাই মটৰবোৰত টকা আৰ্ণিং কৰিব লাগে বেছি কৈ লাভ নাই ব'লক এইটো যদি আপোনালোকলৈ আহিছে কেনেধৰণে আপোনালোকে এইটো এনাবোল কৰি ল'ব এইটো গেট ষ্টাৰ্ট কৰিব লাগিব ব'লক মই দেখাই দিছোঁ এতিয়া লৈ আহিলোঁ কম্পিউটাৰলৈ আৰু ডেক্সটপমোধ কৰি ল'ব এইখিনি দেখিছে এইখিনি গোটেইখিনি মনিটাইজ হৈ আছে মোৰ চেনেলত এতিয়া মই দেখাম এই শ্বপিং এইটো নাই কৰা বাৰু বেলেগ এটা কাৰণত এতিয়া এইটো ব্ৰেইন কানেক্ট দেখিছেনে এই ব্ৰেণ্ড কানেক্টটো আপুনি পঢ়িও ল'ব পাৰে নতুবা তললৈ যদি আহে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ এটা দেখিব আপুনি ওপৰলৈ যাওক ইমান পঢ়িবলৈ দৰকাৰ দৰকাৰ নাই গেট ষ্টাৰ্টত চুই দিয়ক মই ফটাফট দেখাইছোঁ গেট ষ্টাৰ্টত চুলে এনেকুৱা এটা ইণ্টাৰফেচ আহিব আপুনি তললৈ গুচি আহিব তললৈ যদি গুচি আহে এই ইয়াত পাব ফুল নেম দেখিলে ইয়াত আপুনি আপোনাৰ নামটো লিখি দিব আৰু নামটো লিখাৰ পিছত কাষত আছে আপোনাৰ মেইল এড্ৰেছ যিটোক দি আপুনি মানে কণ্টেক্ট কৰিব পাৰিব যিটো দি ইয়াত মেইল এড্ৰেছটো আপুনি লিখি দিব হাঁ আৰু মেইল এড্ৰেছটো লিখাৰ পিছত তলত যিটো কোম্পেনী নেম আছে সেই কোম্পেনী নেমটোত আপোনাৰ চেনেলটোৰ নাম আপুনি লিখিব মোৰ এই কীবৰ্ডখন বেয়া গতিকে এই উইণ্ড'জৰ কীবোৰ্ডখন উলিয়াই লৈ লিখিছোঁ তাৰপৰা টিপছ অফ মেডল লিখি দিলোঁ থাকিলে এতিয়া ইয়াত টিকমাৰ্কটো দিব আৰু একচেপ্ট কৰি দিব এই তলত একচেপ্ট বুটামটো ইয়াত একচেপ্ট কৰি দিয়ক আপুনি একচেপ্ট কৰি দিয়াৰ লগে লগে এইখন মিনিমাইজ কৰি দিছোঁ ৰ'ব লুডিং হৈছে দেখিছে অৰ্থাৎ ব্ৰেণ্ড কানেক্টৰ এইটো প্ৰায় গেট ষ্টাৰ্ট আৰম্ভ হৈ গৈছে মানে ষ্টাৰ্ট আৰম্ভ হৈ গৈছে আমি এনাবোল কৰিবলৈ গৈ আছোঁ এইখন ইণ্টাৰফেচ আহিলে এতিয়া আপুনি বাওঁফালে এইখিনি গোটেই তেওঁবিলাকৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন বহুত কিবা কিবি লিখা আছে মই এইখিনি কৈ থাকিলে দেৰি হ'ব কিন্তু মই এতিয়া এইখন চাৰ্ট দেখাম সোঁ ছাইডে আপোনাৰ চাৰ্টখন আছে এই যে চাৰ্টখন দেখিছে সোঁ ছাইডে এই চাৰ্টখনতে গোটেই চেনেলটোৰ কথাখিনি ধৰা পৰে কিহৰ ওপৰত প্ৰতিষ্ঠিত এই চেনেলটো বা ইয়াত ভিউজ কেনেকুৱা কি আহে তাত ক্লিক কৰি দিলে দেখিলেনে টিপছ অফ মিডলৰ মিডিয়া কিট বুলি যিটো আছে ইয়াত গোটেই ডাটাখিনি আছে কোন অডিয়েঞ্চ কেনেকুৱা কিমান অডিয়েন্স ইয়াত জড়িত হৈ আছে কি ইণ্টাৰেষ্ট তেওঁবিলাকৰ ছাবস্ক্ৰাইবাৰ কিমান ভিউজ কিমান আহিছে এনেকুৱাবোৰ কথা এতিয়া তলত চাওক ছেট য়'ৰ ছাজেষ্টেড প্ৰাইজ ইয়াত আপুনি স্পনচৰশ্বিপ যে কৰিব ইয়াত আপুনি আপোনাৰ প্ৰাইচটো লিখিব পাৰিব আপুনি পঢ়ি ল'ব আপুনি যিকোনো এটা প্ৰাইচ লিখিব পাৰিব আৰু এইটো বাৰ্গেনিঙো হ'ব আপুনি ধৰক পাঁচশ ডলাৰো লিখিব পাৰে বা মই এতিয়া কমকৈ ছেভেণ্টি ডলাৰ এটা লিখি দিওঁ ঠিক আছে ৰ'ব মই ইয়াত গৈ লওঁ এই ঘৰটোত ইয়াত মই ছেভেণ্টি ডলাৰ এটা লিখি দিম ৰ'ব এইটো কাটি লৈছোঁ ছেভেণ্টি ডলাৰ অঁ চেভেণ্টি বুলি লিখি ইয়াত ছাবমিট কৰি দিয়ক আপুনিও তেনেকৈ পাৰিব মই জাষ্ট দেখাইছোঁ চেভেণ্টি আপুনি পাঁচশ ডলাৰো দিব পাৰিব আৰু যেতিয়া তেওঁবিলাকৰ স্পনচাৰশ্বিপ আহিব আপুনি সেইটো বাৰ্গেনিঙো কৰিব পাৰিব এয়া ছাবমিট মই কৰি দিলোঁ এতিয়া এইটো ছাবমিট হৈ গ'ল আৰু সেই ব্ৰেণ্ডবোৰে যেতিয়া আমাৰ এইটো চাবহি যে তেওঁবিলাকে এই প্ৰাইচটো দেখিব আৰু ডাটাখিনি দেখিব এয়া দেখিলেনে ব্ৰেণ্ড কানেক্টটো এক্টিভ হৈ গ'ল এতিয়াতো গম পালে আপোনালোকে কেনেকৈ ব্ৰেণ্ড কানেক্ট কৰি আপোনালোকে স্পনচৰশ্বিপ ল'ব পাৰিব ইউটিউবৰ পৰা আৰু ইউটিউবে বহু কোম্পানীৰ লগত টাই আপ কৰি থৈছে আপোনালোকক ডাইৰেক্ট ব্ৰেইন কানেক্টৰ জৰিয়তে আপোনালোকক স্পনচৰশ্বিপ দিব গতিকে ভয় খোৱাৰ কোনো কথা নাই এতিয়া হাতে কামে লাগিব লাগে টকা বুটলিব লাগে ঠিক আছে দিয়ক মানি আৰ্ণিং কৰিবলৈ যদি আপোনালোকে বিচাৰে তেনেহ'লে মোৰ এই ইউটিউব চেনেলটো চাই থাকিব যিসকলে ফেচবুক পেজ চাই আছে ফেচবুক পেজটো ফ'ল' কৰি ৰাখিব ঠিক আছে দিয়ক আজিলৈ ইমানতে সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ' লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ বাই বাই